লাখ লাখ নিবনুৱালৈ ভাল খবৰ। এফালে চাকৰি, আনফালে নিবনুৱাসকলক ঋণ। অধীৰ আগ্ৰহেৰে নিবনুৱাসকলে বাট চাই আছিল এই খবৰটোলৈ। অবশেষত সেই ভাল খবৰটো দিলে হিমন্ত চৰকাৰে। সুযোগে প্ৰকাশ কৰিলে এই ভাল খবৰটো। সাত হাজাৰ ছশ পদ মুকলি তৃতীয় বৰ্গৰ চাকৰিৰ বাবে। চতুৰ্থ বৰ্গৰ বাবে মুকলি কৰা হৈছে পাঁচ হাজাৰ বিজ্ঞাপন। অষ্টম শ্ৰেণী উত্তীৰ্ণ হলেই আবেদন কৰিব পাৰিব চতুৰ্থ বৰ্গৰ চাকৰিৰ বাবে। দশম শ্ৰেণীৰ পৰা স্নাতক উত্তীৰ্ণ হলে আবেদন কৰিব পাৰিব তৃতীয় বৰ্গৰ বাবে। দহ নৱেম্বৰৰ পৰা আৰম্ভ হ'ব আবেদন প্ৰক্ৰিয়া। ঊনত্ৰিশ ডিচেম্বৰ আবেদনৰ বাবে হৈছে শেষ সময়সীমা। গতিকে ঊনত্ৰিশ ডিচেম্বৰৰ পূৰ্বে আপুনি আবেদন কৰক। মাচুল অবিহনে কৰিব পাৰিব আপুনি আবেদন প্ৰক্ৰিয়া। ৰাজ্য চৰকাৰে মুকলি কৰিছে এটা বিশেষ ৱেবছাইট। ৱেবছাইটটো হৈছে www.assamgov.in আৰু সেৱা অনলাইন .org-ত আবেদন কৰিব পাৰিব। গতিকে ঊনত্ৰিশ ডিচেম্বৰৰ পূৰ্বে আপুনিও আবেদন কৰক। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কথা দি কথা ৰাখিলে। নিবনুৱাসকলৰ মুখত এতিয়া হাঁহি বিৰিঙিছে। নিউজ ডেস্ক রিপোর্ট অসম লাইভ 24। লাখ লাখ নিবনুৱালৈ ভাল খবৰ। এফালে চাকৰি, আনফালে নিবনুৱাসকলক ঋণ। অধীৰ আগ্ৰহেৰে নিবনুৱাসকলে বাট চাই আছিল এই খবৰটোলৈ। অবশেষত সেই ভাল খবৰটো দিলে হিমন্ত চৰকাৰে। সুযোগে প্ৰকাশ কৰিলে এই ভাল খবৰটো। সাত হাজাৰ ছশ পদ মুকলি তৃতীয় বৰ্গৰ চাকৰিৰ বাবে। চতুৰ্থ বৰ্গৰ বাবে মুকলি কৰা হৈছে পাঁচ হাজাৰ বিজ্ঞাপন। অষ্টম শ্ৰেণী উত্তীৰ্ণ হলেই আবেদন কৰিব পাৰিব চতুৰ্থ বৰ্গৰ চাকৰিৰ বাবে। দশম শ্ৰেণীৰ পৰা স্নাতক উত্তীৰ্ণ হলে আবেদন কৰিব পাৰিব তৃতীয় বৰ্গৰ বাবে। দহ নৱেম্বৰৰ পৰা আৰম্ভ হ'ব আবেদন প্ৰক্ৰিয়া। ঊনত্ৰিশ ডিচেম্বৰ আবেদনৰ বাবে হৈছে শেষ সময়সীমা। গতিকে ঊনত্ৰিশ ডিচেম্বৰৰ পূৰ্বে আপুনি আবেদন কৰক। মাচুল অবিহনে কৰিব পাৰিব আপুনি আবেদন প্ৰক্ৰিয়া। ৰাজ্য চৰকাৰে মুকলি কৰিছে এটা বিশেষ ৱেবছাইট। ৱেবছাইটটো হৈছে www.assamgov.in আৰু সেৱা অনলাইন .org-ত আবেদন কৰিব পাৰিব। গতিকে ঊনত্ৰিশ ডিচেম্বৰৰ পূৰ্বে আপুনিও আবেদন কৰক। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কথা দি কথা ৰাখিলে। নিবনুৱাসকলৰ মুখত এতিয়া হাঁহি বিৰিঙিছে। নিউজ ডেস্ক রিপোর্ট অসম লাইভ 24।